অসমৰ ডিজিটেল লাইভলৈ স্বাগতম জনাইছোঁ। মই মৌচুমী শৰ্মা বৰুৱা। আৰু যিহেতু পূজা একেবাৰে চমু পাইছেহি, মাজত মাত্ৰ আছে চাৰিটা দিন, দুৰ্গোৎসৱৰ ইতিমধ্যে ৰাজ্যজুৰি ব্যাপক প্ৰস্তুতি চলিছে আৰু এইকেইটা দিনত বতৰে যিটো ৰূপ লৈছে, নেৰানেপেৰা বৰষুণ, এই বৰষুণৰ বাবে এতিয়া বহুতৰে মনটো সিমিকি উঠিছে। কাৰণ এফালে পূজাৰ বজাৰত ভিৰ যি ধৰণে হ'ব লাগে সেই ভিৰ কমিছে বৰষুণৰ কাৰণেই। বিক্ৰেতাসকলৰ মনতো, তেওঁলোকৰ মনতো অলপ যিটো পূজাৰ বুলি যিটো বিক্ৰী হ'ব লাগে সেই ধৰণৰ বেচা বিক্ৰী নোহোৱাৰ বাবে তেওঁলোকৰ মনবোৰো ভাল নহয়। ঠিক সেইধৰণে পূজাৰ মণ্ডপ যিসকলে বনাই আছে তেওঁলোকেও বতৰ প্ৰতিকূল হোৱাৰ বাবে যিধৰণে কাম কৰিব লাগিছিল বা মণ্ডপৰ অগ্ৰগতি যিধৰণে হ'ব লাগিছিল মণ্ডপ নিৰ্মাণৰ, সেইধৰণে কামবোৰ আগবঢ়া নাই। তাক লৈ এতিয়া বহুতৰে মনবোৰ সেমেকি আছে। কিন্তু সকলোৱে আশা কৰি আছে যে পূজাৰ দিনকেইটাত হয়তো বতৰ ভাল হ'ব, কাৰণ বৰষুণ আগতীয়াকৈ দিছে। গতিকে পূজাৰ দিনকেইটাত হয়তো বতৰ ভাল হ'ব, সকলোৱে ভাল এটা বতৰত পূজাৰ আনন্দ বা পূজা চাব পাৰিব সেইধৰণে সকলোৱে আশা কৰি আছে। কিন্তু বৰষুণ কেতিয়ালৈ? আমি ভাবিলেই নহ'ব যে বতৰ ভাল হ'ব বুলি। বতৰ বিজ্ঞান কেন্দ্ৰই কি কয়, বৰষুণ হ'ব নেকি আগন্তুক দিনকেইটাত, সেয়া আমি আপোনালোকক আজি জনাম যে কেনেকুৱা হ'ব পূজাৰ দিনকেইটাত বতৰ। সকলোৱে অধীৰ আগ্ৰহেৰে অপেক্ষা কৰি আছে সেই দিনকেইটালৈ, যাতে পূজাৰ দিনকেইটাত বতৰ ভাল হওক আৰু সকলোৱে আনন্দ মনেৰে পূজা চাব পাৰে। গতিকে বৰষুণ কেতিয়ালৈ? বৰষুণ যিহেতু বৃহস্পতিবাৰৰ পৰা এই যি নেৰানেপেৰা বৰষুণজাক আৰম্ভ হৈছে সেই বৰষুণজাক দিয়ে আছে। আজি শনিবাৰ, শনিবাৰৰ দিনটোতো আজিও সম্পূৰ্ণৰূপে বৰষুণ আছে যিহেতু, সমগ্ৰ ৰাজ্যখন বুলি ক'লেও ভুল নহ'ব। মাত্ৰ দুই এখন কেইবাখনমান জিলাত হয়তো অলপ কম পৰিমাণে দিছে, কিন্তু প্ৰায় সমগ্ৰ ৰাজ্যতে এই যি নেৰানেপেৰা বৰষুণ, সেই নেৰানেপেৰা বৰষুণৰ প্ৰভাৱ পৰিছে আৰু বৰষুণ দি আছে। এই ধৰণে বৰষুণ যদি হৈ থাকে বতৰ পূজাৰ দিনকেইটা কিন্তু আপোনালোকে যিধৰণে ভাবিছে হয়তো সেইধৰণে উপভোগ কৰিব নোৱাৰিব পাৰে। গতিকে আমি চাওঁ আহক বতৰ বিজ্ঞান কেন্দ্ৰই কি কয়। যিহেতু আমি কালি যিটো আপডেট দিছিলোঁ সেই আপডেট মতে শনিবাৰলৈকে বৰষুণ দেখুৱাইছিলে, দেওবাৰ আৰু সোমবাৰৰ দিনটোত কিন্তু বৰষুণ নাছিল ৰাজ্যত। কিন্তু আজিৰ আপডেটটো, প্ৰত্যেক দিনে যিহেতু আপডেটটো সলনি হয়, আজিৰ কি আপডেট আহিছে, আজিৰ আপডেটে কি কয়, বৰষুণ কমিবনে নে বৰষুণ এই ধৰণেই দি থাকিব, আমি সেইখিনি চাওঁ আহক। প্ৰথমতে আমি যিখন অসম আৰু উত্তৰ পূৰ্বাঞ্চলৰ সামগ্ৰিকভাৱে যিখন মেপ আছে আমি গোটেইখিনি চাই লওঁ ক'ত কি দেখুৱাই আছে। এইখন হৈছে আজিৰ দিনটোৰ, আজি যিহেতু 5 তাৰিখ, 5 তাৰিখৰ দিনটোত আজি হালধীয়া সংকেত দেখুৱাই আছে। ইতিমধ্যে আমি কালিও কৈছোঁ যে শনিবাৰৰ দিনটোত কিন্তু বৰষুণ থাকিবই, কাৰণ বতৰ বিজ্ঞান কেন্দ্ৰই ইতিমধ্যে কৈছিল যে বৃহস্পতিবাৰৰ পৰা আৰম্ভ হোৱা বৰষুণজাক 3 দিন থাকিব। গতিকে বৃহস্পতি, শুকুৰ, শনি, আজি যিহেতু শনিবাৰ, আজিৰ দিনটোতো বৰষুণ অব্যাহত আছে আৰু ইয়াত হালধীয়া সংকেত, য়েল্ল' এলাৰ্ট আছে, লগতে বৰষুণৰ চিম্বলটো আছে। গতিকে বৰষুণ আজিৰ দিনটোত সম্পূৰ্ণৰূপে থাকিব আৰু তাৰ লগতে অৰেঞ্জ এলাৰ্ট দেখুৱাই আছে অৰুণাচলত। অৰুণাচলত আজি ধাৰাসাৰ বৰষুণ হ'ব, হয়তো ইতিমধ্যে বৰষুণ দি আছে। মেঘালয়তো আছে অৰেঞ্জ এলাৰ্ট, হয়তো বৰষুণ, তাত ধাৰাসাৰ বৰষুণ দি আছে মেঘালয়ত। আৰু আনফালে ত্ৰিপুৰাতো বৰষুণ দেখুৱাই আছে, গতিকে ত্ৰিপুৰাতো হয়তো বৰষুণ দি আছে, কিন্তু অৰেঞ্জ এলাৰ্ট নাই, য়েল্ল' এলাৰ্ট আছে। আৰু মিজোৰামত বতৰ বেয়া হৈ থাকিব, ডাৱৰীয়া হৈ থাকিব, মণিপুৰতো বতৰ ডাৱৰীয়া হৈ থাকিব। আনফালে নাগালেণ্ডত দেখুৱাই আছে আজিৰ দিনটোত বৰষুণ আছে। কাইলৈৰ দিনটোৰ কেনেকুৱা হ'ব আমি চাওঁ। কাইলৈ যিহেতু 6 তাৰিখ, কাইলৈৰ দিনটোত কিন্তু সমগ্ৰ উত্তৰ পূবতে হালধীয়া সংকেত দেখুওৱা হৈছে আৰু অসমত বিশেষকৈ হালধীয়া হৈ আছে যদিও বৰষুণৰ চিম্বলটো নাই, অৰ্থাৎ বতৰ হয়তো কাইলৈ ডাৱৰীয়া হৈ থাকিব। অৰ্থাৎ এইটো এটা ভাল খবৰ যে কাইলৈ দেওবাৰ আৰু দেওবাৰৰ দিনটোত বতৰ হয়তো বৰষুণ আজিৰ ধৰণে নেৰানেপেৰা বৰষুণ নাথাকিব, হয়তো ডাৱৰীয়া হৈ থাকিব, আকাশ মেঘাচ্ছন্ন হৈ থাকিব পাৰে, কিন্তু এই যিটো নেৰানেপেৰা বৰষুণ সেই বৰষুণটো কাইলৈ নাথাকিব। সেই কথা আমি ইতিমধ্যে যোৱাকালিয়ে কৈছোঁ বতৰৰ যিটো আমি আপডেট দিছিলোঁ, তাত আমি কৈছিলোঁ যে দেওবাৰৰ দিনটোত বৰষুণ নাথাকিব আৰু ইয়াতো দেখুওৱা হৈছে যে হালধীয়া সংকেত যদিও আছে কিন্তু বৰষুণৰ চিম্বল নাই, হয়তো আকাশ ডাৱৰীয়া হৈ থাকিব পাৰে, কোনোবা কোনোবা প্ৰান্তত পাতল কিনকিনীয়া বৰষুণ দিব হয়তো পাৰে বা নিদিবও পাৰে। গতিকে কাইলৈৰ দিনটো আপোনালোকৰ বাবে ভাল হ'ব, যিসকলে বাট চাই আছে অধীৰ আগ্ৰহেৰে যে পূজাৰ বজাৰ কৰিব। যদি বজাৰ হোৱা নাই আপোনালোকৰ এতিয়ালৈ, কাইলৈ দেওবাৰ যিহেতু,
অফিস কাছাৰী সকলো বন্ধ স্কুল বন্ধ গতিকে কাইলৈৰ দিনটো আপোনালোকে বাছি লব পাৰে বৰষুণ নাথাকিব প্ৰতিকূল বতৰ নাথাকিব গতিকে পূজাৰ যিখিনি আপোনালোকৰ প্ৰস্তুতি আছে সেই প্ৰস্তুতি সম্পূৰ্ণ কৰিব পাৰে পূজাৰ বজাৰ কৰিব পাৰে কাইলৈৰ দিনটোৰ বাবে আপোনালোকে পৰিকল্পনা কৰিব পাৰে বাকি কেইখন ৰাজ্যত আমি চাওঁ অৰুণাচলত দেখুৱাই আছে কাইলৈৰ দিনটোত হালধীয়া সংকেত আৰু কিন্তু বৰষুণ তাত থাকিব মেঘালয়তো বৰষুণ থাকিব আনফালে বৰষুণ নাথাকে ত্ৰিপুৰা মিজোৰাম মণিপুৰ আৰু নাগালেণ্ডত বতৰ ডাৱৰীয়া হৈ থাকিব কাইলৈৰ দিনটোত আৰু সাত তাৰিখৰ দিনটোত কি হ'ব আমি চাওঁ সাত তাৰিখে পুনৰ একেই দেখুওৱা হৈছে যে অসমত যদিও হালধীয়া সংকেত আছে কিন্তু বৰষুণৰ চিম্বল নাই গতিকে বৰষুণ নহ'ব পাৰে বতৰ হয়তো এই ধৰণেই ডাৱৰীয়া হৈ থাকিব বা ক'ৰবাত হয়তো পাতলকৈ কিনকিনিয়ে বৰষুণ দিব পাৰে আৰু অৰুণাচলত কিন্তু সেউজীয়া সংকেত আছে অৰুণাচলত আছে এইফালে মিজোৰাম মণিপুৰ আৰু নাগালেণ্ডত আছে সেউজীয়া সংকেত কোনো ধৰণৰ তাত বৰষুণ নহয় কেৱল বতৰ ডাৱৰীয়া হৈ থাকিব অসম মেঘালয় আৰু ত্ৰিপুৰাত এই তিনিখন ৰাজ্যত বতৰ ডাৱৰীয়া হৈ থাকিব সাত তাৰিখৰ দিনটোত আঠ তাৰিখৰ দিনটোত কেনেকুৱা হ'ব আমি চাওঁ আঠ তাৰিখৰ দিনটোত আঠ তাৰিখে পুনৰ দেখুওৱা হৈছে বৰষুণ আছে আঠ তাৰিখে হালধীয়া সংকেত আছে অসমত আৰু তাৰ লগতে পুনৰ বৰষুণৰ চিম্বলটো আছে অৰ্থাৎ আমি সেই কথা আমি যোৱাকালিয়ে কৈছোঁ যে দেওবাৰ আৰু সোমবাৰৰ এই দুটা দিন হয়তো বৰষুণ নহ'ব বতৰ বিজ্ঞান কেন্দ্ৰই দিয়া আগজাননী অনুসৰি কিন্তু মঙলবাৰৰ পৰা পুনৰ বতৰ ডাৱৰীয়া হোৱাৰ সম্ভাৱনা আছে আৰু ইয়াত সেইটোৱে দেখুওৱা হৈছে যে মঙলবাৰে পুনৰ হালধীয়া সংকেতৰ লগতে বৰষুণৰ চিম্বল আছে অসমত অৰুণাচলতো আছে আনফালে নাগালেণ্ডত আছে কেৱল বৰষুণ নহ'ব সেউজীয়া সংকেত আছে মেঘালয় ত্ৰিপুৰা মিজোৰাম আৰু মণিপুৰত তাত সেউজীয়া সংকেত আছে এই চাৰিখন ৰাজ্যত গতিকে তাত বতৰ বেয়া নহ'ব গতিকে এয়া হৈছে আঠ তাৰিখৰ যিখন মেপ আৰু ন তাৰিখে কি হ'ব আমি চাওঁ ন তাৰিখেও ঠিক একেই দেখুওৱা হৈছে হালধীয়া সংকেতৰ লগতে বৰষুণৰ চিম্বলটো আছে অসমত অৰ্থাৎ বৰষুণ এই ধৰণেই হয়তো পুনৰ দুদিনৰ পিছত বতৰ পুনৰ ডাৱৰীয়া হ'ব পুনৰ এই ধৰণেই কিনকিনীয়া বৰষুণ হয়তো নেৰানেপেৰা যি বৰষুণ সেই বৰষুণ হয়তো দিব পাৰে গতিকে এয়া হৈছে ন তাৰিখৰ যিখন মেপ অসমৰ বৰষুণ পুনৰ ইয়াত দেখুৱাই আছে একেলগে একেধৰণে অৰুণাচলতো বৰষুণ দেখুৱাই আছে মেঘালয়তো বৰষুণ দেখুৱাইছে সেই দিনটোত আৰু নাগালেণ্ডত বৰষুণ দেখুৱাইছে বৰষুণ নাই মিজোৰাম ত্ৰিপুৰা আৰু নাগালেণ্ডত গতিকে এয়া হৈছে সামগ্ৰিকভাৱে আজিৰ লগতে এই যিটো চাৰিটা দিন আগন্তুক চাৰিটা দিনত কেনেকুৱা হ'ব অসমৰ লগতে উত্তৰ পূৰ্বাঞ্চলত বতৰ সেইখিনি আমি জনাইছোঁ এতিয়া আমি চাওঁ জিলাভিত্তিক কেনেকুৱা ধৰণৰ হ'ব আজিৰ দিনটোত বিশেষকৈ আজিৰ দিনটোত জিলাভিত্তিক আমি যদি চাওঁ পাঁচ তাৰিখৰ দিনটোত দেখা পাইছে যে আজি যথেষ্ট বহুকেইখন জিলাতে আজি হালধীয়া হৈ আছে বহুকেইখন জিলাতে আজি যিহেতু হালধীয়া সংকেত অৰ্থাৎ বৰষুণ হৈ আছে কাৰণ বৃহস্পতিবাৰৰ পৰা যি আৰম্ভ হৈছে এই বৰষুণ নেৰানেপেৰা বৰষুণ প্ৰায় সমগ্ৰ ৰাজ্যতেই অব্যাহত আছে বুলি ক'লেও ভুল নহ'ব গতিকে ক'ত ক'ত বৰষুণ আজি আছে আমি চাওঁ আমি নামনিৰ পৰা যদি আৰম্ভ কৰোঁ কুকুৰাঝাৰত বৰষুণ আছে আজি প্ৰবল বৰষুণ হ'ব পাৰে কুকুৰাঝাৰত হয়তো দি আছে এতিয়া ইতিমধ্যে ধুবুৰীতো বৰষুণ দেখুৱাই আছে প্ৰবল বৰষুণ গোৱালপাৰাতো বৰষুণ দেখুৱাই আছে প্ৰচুৰ বৰষুণ হ'ব বঙাইগাঁৱতো দেখুৱাই আছে বৰষুণ চিৰাঙতো বৰষুণ দেখুৱাই আছে আজিৰ দিনটোৰ কথা আমি কৈছোঁ যথেষ্ট বৰষুণ হয়তো দি আছে বৰপেটাতো বৰষুণ দেখুৱাই আছে হয়তো বৰষুণ পৰি আছে আৰু কামৰূপ ৰুৰেল আৰু কামৰূপ মেট্ৰ ইতিমধ্যে গুৱাহাটীত ইতিমধ্যে যিজাক বৰষুণ আৰম্ভ হৈছিল নেৰানেপেৰা বৰষুণ আজি পুৱাৰ ভাগৰ পৰাই পুনৰ সেইধৰণে কিনকিনীয়া বৰষুণ আৰম্ভ হৈছে পৰি আছে বৰষুণ এতিয়াও বতৰ বেয়া গতিকে ইয়াতো দেখুওৱা হৈছে কামৰূপ ৰুৰেল আৰু কামৰূপ মেট্ৰত বতৰ বেয়া হ'ব বৰষুণ দিব দৰঙতো একেধৰণে বৰষুণ দিব আৰু নগাঁৱতো বৰষুণ হ'ব শোণিতপুৰতো বৰষুণ হ'ব বা হৈ আছে বিশ্বনাথতো হ'ব বৰষুণ আজি যিহেতু বৰষুণৰ চিম্বলটো দেখুৱাই আছে কাৰ্বি আংলঙতো একেধৰণেৰে হ'ব বতৰ আনফালে ডিমা হাছাওতো আজি বৰষুণ দেখুৱাইছে কাছাৰতো আজি বৰষুণ দেখুৱাইছে আৰু আমি এইফালে যদি চাওঁ গোলাঘাটত আছে বৰষুণ উজনিৰ ফালে যোৰহাটত বৰষুণ দেখুৱাই আছে মাজুলীত বৰষুণ আছে আজি লখিমপুৰত বৰষুণ আছে আৰু এইফালে ধেমাজিত বৰষুণ আছে ডিব্ৰুগড়ত বৰষুণ আছে তিনিচুকীয়াত বৰষুণ আছে অৰ্থাৎ আজি উজনিৰ ফালেও প্ৰায় কেইখন জিলাতেই আজি বৰষুণ থাকিব হয়তো বৰষুণ দি আছে নামনিৰ ফালেও প্ৰায়কেইখন প্ৰায় আটাইকেইখন জিলাতে বুলি ক'লেও ভুল নহ'ব সকলোতে বৰষুণ আছে গতিকে বৰষুণ আজিৰ দিনটোত থাকিবই এইখন হৈছে আজিৰ জিলাভিত্তিক আমি দেখুৱালোঁ যে ক'ত ক'ত বৰষুণ আজি হ'ব বা হৈ আছে গতিকে কাইলৈ কি হ'ব চাওঁ কাইলৈ ছয় তাৰিখ কাইলৈ যিহেতু কিছু বৰষুণৰ পৰিমাণ কমিব বুলি যিহেতু কোৱা হৈছে যে বৰষুণ হয়তো নিদিব ডাৱৰীয়া হৈ থাকিব পাৰে গতিকে য'ত য'ত হালধীয়া সংকেত আছে তাত কিন্তু বৰষুণৰ চিম্বলটো নাই কেৱল
বিজুলী অকণমান থাকিব পাৰে, বিজুলী অকণ ঢেৰেকণি মাৰিব পাৰে, কিন্তু বৰষুণৰ চিম্বল নাই, বতৰ ডাৱৰীয়া হৈ থাকিব, আকাশ মেঘাচন্ন হৈ থাকিব। একেধৰণে কুকুৰাঝাৰ আছে ধুবুৰী, বঙাইগাঁও, চিৰাং, গোৱালপাৰা, বৰপেটা, নলবাৰী, কামৰূপ ৰুৰেল, কামৰূপ মেট্ৰ', শোণিতপুৰ আছে, বিশ্বনাথ জিলা, ডিমা হাছাও, কাছাৰ, আৰু এইফালে উজনিৰ আমি যদি চাওঁ লখিমপুৰ আছে, ধেমাজি আছে, ডিব্ৰুগড় আৰু তিনিচুকীয়া, এইকেইখন জিলাত হালধীয়া সংকেত আছে। কিন্তু বৰষুণ হয়তো নহ'ব পাৰে, কাৰণ বৰষুণৰ চিম্বলটো নাই, বতৰ ডাৱৰীয়া হৈ থাকিব পাৰে, কাৰণ উৎকট গৰম বা সেই প্ৰখৰ ৰ'দ দিয়াৰ কোনো ধৰণৰ সম্ভাৱনা নাই। গতিকে যিহেতু হালধীয়া সংকেতৰ লগতে হয়তো সামান্য পৰিমাণে যিটো বিজুলী ঢেৰেকণি অকণমান থাকিব পাৰে, এয়া হৈছে কাইলৈৰ দিনটোৰ যি জিলাভিত্তিক যি তথ্য সেয়া আমি দেখুৱালোঁ। সাত তাৰিখে কেনেকুৱা হ'ব আমি চাওঁ। সাত তাৰিখেও ঠিক একেধৰণে দেখুওৱা হৈছে যে যিকেইখন জিলাত হালধীয়া সংকেত আছে কিন্তু বৰষুণৰ চিম্বলটো ক'তো নাই, কেৱল বতৰ ডাৱৰীয়া হৈ থাকিব পাৰে। আমি উজনিৰ ফালৰ পৰা যদি চাওঁ, একেধৰণে তিনিচুকীয়া আছে, ডিব্ৰুগড় আছে, ধেমাজি আছে, লখিমপুৰ, মাজুলী আছে, বিশ্বনাথ আছে, শোণিতপুৰ আছে, ওদালগুৰি আছে, আৰু এইফালে কামৰূপ ৰুৰেল, কামৰূপ মেট্ৰ', নলবাৰী আছে, বৰপেটা আছে, গোৱালপাৰা আছে। গতিকে এইকেইখন সাত তাৰিখে এইকেইখন জিলাত হালধীয়া সংকেত আছে যদিও বৰষুণ হয়তো হ'বই বুলি ক'ব নোৱাৰি। হয়তো পাতলকৈ ক'ৰবাত বৰষুণ এজাক দিব পাৰে, কিন্তু ডাৱৰীয়া যে হৈ থাকিব সেইখিনি ইয়াত দেখুওৱা হৈছে। বতৰ আকাশ মেঘাচন্ন হৈ থাকিব। গতিকে দেওবাৰ আৰু সোমবাৰ এই দুটা দিনত কেনেকুৱা হ'ব জিলাভিত্তিক আমি দেখুৱাইছোঁ বতৰ। এয়া সাত তাৰিখৰ যিহেতু সোমবাৰৰ যিখন মেপ, আৰু তাৰপিছত আঠ তাৰিখে কেনেকুৱা হ'ব আমি চাওঁ। পুনৰ মঙলবাৰে পুনৰ বৰষুণ দেখুওৱা হৈছে, যদিও কেইখনমান জিলাতহে দেখুওৱা হৈছে, কিন্তু বৰষুণ আছে পুনৰ মঙলবাৰৰ দিনটোত। আঠ তাৰিখৰ দিনটোত শোণিতপুৰত বৰষুণ আছে, বিশ্বনাথত বৰষুণ দেখুৱাই আছে, লখিমপুৰত বৰষুণ আছে, মাজুলীত বৰষুণ আছে, শিৱসাগৰতো বৰষুণ দেখুৱাইছে, ধেমাজিত বৰষুণ দেখুৱাইছে, ডিব্ৰুগড়ত বৰষুণ আৰু তিনিচুকীয়াত বৰষুণ। গতিকে পুনৰ এই দুটা দিনৰ পিছত, দেওবাৰ আৰু সোমবাৰৰ পিছত মঙলবাৰৰ পৰা পুনৰ বতৰ বেয়া হ'ব ৰাজ্যত। ইতিমধ্যে এইকেইখন জিলাত য'ত য'ত আমি দেখুৱাইছোঁ হালধীয়া সংকেত আছে, এইকেইখন জিলাত কিন্তু বৰষুণৰ চিম্বল আছে, অৰ্থাৎ বৰষুণ পুনৰ হ'ব। দুটা দিন হয়তো মানুহক পূজাৰ প্ৰস্তুতি কৰিবৰ বাবে সময় দিছে, যে পূজাৰ যদি বজাৰ আছে কৰি ল'ব পাৰে। তাৰপিছত কিন্তু পুনৰ বৰষুণ আছে, মঙলবাৰৰ পৰা পুনৰ বৰষুণ আৰম্ভ হ'ব। গতিকে এয়া হৈছে জিলাভিত্তিক যিখিনি তথ্য বতৰ বিজ্ঞান কেন্দ্ৰই দিছে আগজাননী, সেইখিনি আমি আপোনালোকক জনালোঁ। এতিয়া আমি চাওঁ বিশেষকৈ গুৱাহাটীত কেনেকুৱা হ'ব। আমি যদি অকল গুৱাহাটীৰখিনি চাওঁ, গুৱাহাটীবাসীয়ে যদি চাব বিচাৰে গুৱাহাটীত বিশেষকৈ আজিৰ দিনটোত কেনেকুৱা হ'ব, আজিৰ পৰা বিশেষকৈ আমি যদি চাওঁ, আজি শনিবাৰ পাঁচ তাৰিখ, আজিৰ পৰা যদি চোৱা যায়, আজি আকাশ ডাৱৰীয়া হৈ আছে ইয়াত দেখুওৱা হৈছে। ইয়াত যিহেতু সৰ্বোচ্চ 27 ডিগ্ৰী ইয়াত তাপমাত্ৰা যিটো থাকিব আৰু সৰ্বনিম্ন 24 হ'ব। গতিকে এয়া হৈছে আজিৰ দিনটোত, আৰু এয়া হৈছে বৰঝাৰ বিমানবন্দৰৰ সমীপত বতৰ কেনেকুৱা হ'ব, যিহেতু তাতে বতৰ বিজ্ঞান কেন্দ্ৰই তাৰ পৰা আমাক এই আগজাননী প্ৰেৰণ কৰে, তেওঁলোকে দিয়ে। গতিকে এয়াৰপৰ্টত বতৰ কেনেকুৱা হ'ব বিমানবন্দৰত, সেইখিনি আজি শনিবাৰে বতৰ আকাশ ডাৱৰীয়া হৈ থাকিব ইয়াত যিহেতু দেখুওৱা হৈছে। কাইলৈ 6 তাৰিখ আৰু 6 তাৰিখ দেওবাৰৰ দিনটো ঠিক একেধৰণেই আকাশ ডাৱৰীয়া হৈ থাকিব ইয়াত দেখুওৱা হৈছে। আৰু কাইলৈ অৱশ্যে 1 ডিগ্ৰী তাপমাত্ৰা বাঢ়িব, 28 ডিগ্ৰী, সৰ্বোচ্চ 28 ডিগ্ৰী হ'ব পাৰে। তথাপিও গৰম নাই, চিন্তাৰ কাৰণ নাই, সেই উৎকট গৰমটো আৰু নহ'ব। আৰু 7 তাৰিখে পুনৰ সোমবাৰে পুনৰ বাঢ়িছে 1 ডিগ্ৰী, 29 ডিগ্ৰী হ'ব সৰ্বোচ্চ তাপমাত্ৰা, কিন্তু আকাশ ডাৱৰীয়া হৈ থাকিব ইয়াত দেখা পাইছে আপোনালোকে, মেঘাচন্ন হৈ থাকিব। 8 তাৰিখে পুনৰ একেধৰণে আকাশ ডাৱৰীয়া হৈ থাকিব এইকেইটা দিন, সৰ্বোচ্চ তাপমাত্ৰা হ'ব 30 ডিগ্ৰী চেলচিয়াছ দেখুওৱা হৈছে। সামান্য গৰম হয়তো বাঢ়িব পাৰে, কাৰণ আকাশ যদিও ডাৱৰীয়া হৈ থাকিব, বৰষুণ নহয়, কাৰণ বৰষুণ নিদিলে সেইটো এটা গৰম এটা থাকে অকণমান। আৰু 30 তাৰিখে যিহেতু 8 তাৰিখৰ সেইখিনি আমি কৈছোঁ, 9 তাৰিখে কেনেকুৱা হ'ব বুধবাৰে, 9 তাৰিখৰ দিনটোতো একেধৰণে আকাশ ডাৱৰীয়া হৈ থাকিব, 30 ডিগ্ৰী তাপমাত্ৰা হ'ব সৰ্বোচ্চ। পুনৰ কিন্তু বৰষুণ দেখুওৱা হৈছে 10 আৰু 11 তাৰিখে, অৰ্থাৎ বৃহস্পতিবাৰ আৰু শুকুৰবাৰে পুনৰ ধাৰাসাৰ বৰষুণ হ'ব। গতিকে বতৰ বিজ্ঞান কেন্দ্ৰই যিহেতু সেইখিনি তথ্য দিছে যে এইকেইটা দিন, আজিৰে পৰা এইকেইটা দিন যদিও ডাৱৰীয়া হৈ থাকিব, বৰষুণ নিদিব পাৰে,
কিন্তু পুনৰ বৰষুণ হ'ব ধাৰাসাৰ 10 আৰু 11 10ৰ পৰা আৰম্ভ হ'ব 10 আৰু 11 তাৰিখে প্ৰবল বৰষুণৰ সিম্বল ইয়াত দেখুৱা হৈছে বৰষুণৰ লগতে বিজুলি ঢেৰেকনি সকলোখিনি থাকিব ধাৰাসাৰ বৰষুণ দিয়াৰ আগজাননী বতৰ বিজ্ঞান কেন্দ্ৰই দিছে গতিকে এয়া হৈছে বৰঝাৰ বিমান বন্দৰৰ সমীপৰ এইখিনি তথ্য আমি দিশপুৰৰ যদি চাওঁ গুৱাহাটীৰ মাজমজিয়াত দিশপুৰত কেনেকুৱা হ'ব দিশপুৰতো ঠিক আজিৰ দিনটোত দেখুওৱা হৈছে আকাশ ডাউৰিয়া হৈ আছে আৰু সৰ্বোচ্চ তাপমাত্ৰা হৈছে 28 ডিগ্ৰী যিটো তাপমাত্ৰা হৈছে এয়া আজিৰ দিনটোৰ কাইলৈ ঠিক একেধৰণে দেখুওৱা হৈছে বতৰ ডাউৰিয়া হৈ থাকিব সৰ্বোচ্চ তাপমাত্ৰা হ'ব 29 ডিগ্ৰী আৰু 7 তাৰিখে সোমবাৰৰ দিনটোতো আকাশ ডাউৰিয়া হৈ থাকিব সৰ্বোচ্চ তাপমাত্ৰা হ'ব 30 ডিগ্ৰী 8 তাৰিখৰ দিনটোতো মঙলবাৰে সৰ্বোচ্চ তাপমাত্ৰা হ'ব 31 ডিগ্ৰী সামান্য গৰম বাঢ়িব কিন্তু আকাশ ডাউৰিয়াই হৈ থাকিব একেধৰণে মেঘাচন্ন হৈ থাকিব 9 তাৰিখে পুনৰ একেধৰণে আকাশ ডাউৰিয়া হৈ থাকিব সৰ্বোচ্চ তাপমাত্ৰা হ'ব 31 ডিগ্ৰী আৰু পুনৰ ইয়াত দেখুওৱা হৈছে যে 10 আৰু 11 তাৰিখে দিশপুৰতো একেধৰণে বৰষুণ ধাৰাসাৰ বৰষুণৰ ইয়াত আগজাননী দিছে প্ৰবল বৰষুণ হ'ব তাৰ লগতে বিজুলী আৰু ঢেৰেকনি থাকিব গতিকে 10 তাৰিখৰ পৰা অৰ্থাৎ পূজাৰ দিনকেইটাতে পূজাৰ দিনকেইটাতে পুনৰ ধাৰাসাৰ বৰষুণ হ'ব সেই আগজাননী বতৰ বিজ্ঞান কেন্দ্ৰই দিছে কাৰণ ইয়াত আমি দেখুৱাইছোঁ কাৰণ এইকেইটা দিন যদিও বতৰ ডাৱৰীয়া হৈ থাকিব 10 তাৰিখৰ পৰা কিন্তু বৃহস্পতিবাৰৰ পৰা যিহেতু পূজা সেই সপ্তমী পূজা আৰম্ভ হ'ব আৰু সেইদিনাৰ পৰাই কিন্তু ধাৰাসাৰ বৰষুণৰ যি আগজাননী বতৰ বিজ্ঞান কেন্দ্ৰই দিছে ইয়াত দেখুওৱা হৈছে গতিকে IIT গুৱাহাটীতো ঠিক একেধৰণে আজিৰ দিনটোত কেনেকুৱা হৈছে সেইখিনি দেখুওৱা হৈছে একেধৰণে আকাশ ডাৱৰীয়া হৈ আছে আজি কাইলৈ 6 তাৰিখে 7 তাৰিখে 8 তাৰিখে 9 তাৰিখে একেধৰণে ডাৱৰীয়া হৈ থাকিব কিন্তু তাৰ লগতে 10 আৰু 11 তাৰিখে একেধৰণে এই ধাৰাসাৰ বৰষুণ হ'ব IIT গুৱাহাটীটো অৰ্থাৎ গুৱাহাটী মহানগৰীত পূজাৰ দিনকেইটাতে আৰম্ভ সপ্তমী পূজাৰ দিনাখনৰ পৰাই ধাৰাসাৰ বৰষুণ পুনৰ হ'ব গতিকে পূজাৰ দিনকেইটা আপোনালোকে যদি ভাবিছে খুব ভালকৈ উপভোগ কৰিম বুলি তেনেহ'লে আপোনালোকৰ আশাত চেঁচা পানী পৰিছে কাৰণ বৰষুণৰ যি আগজাননী বতৰ বিজ্ঞান কেন্দ্ৰই ইতিমধ্যে দিছে যে এইকেইটা দিনত বতৰ ডাৱৰীয়া হৈ থাকিব কোনোবা কোনোবা জিলাত বৰষুণ পাতলকৈ হ'ব পাৰে কিন্তু যিহেতু 10 তাৰিখৰ পৰা পুনৰ ৰাজ্যত ধাৰাসাৰ বৰষুণৰ আগজাননী বতৰ বিজ্ঞান কেন্দ্ৰই দিছে অৰ্থাৎ পূজাৰ দিনকেইটা আপোনালোকৰ বাবে হয়তো সেমেকিব গুৱাহাটীৰ কথা আমি বিশেষকৈ কৈছোঁ গুৱাহাটীবাসীয়ে পূজা হয়তো এইবাৰ ভালদৰে উপভোগ কৰিব কিজানি নোৱাৰিব কাৰণ বতৰে বিধি পথালি দিব আপোনালোকৰ উৎসৱৰ এই আনন্দৰ সময়ত কাৰণ বৰষুণ এইধৰণেই থাকিব অৰ্থাৎ পূজাটো বতৰ এইধৰণেই সেমেকি থাকিব এতিয়াও বতৰ সেমেকা আৰু পূজাৰ দিনকেইটাতো বতৰ সেমেকাই হ'ব এইধৰণেই বৰষুণ যিহেতু আছে ধাৰাসাৰ বৰষুণৰ আগজাননী বতৰ বিজ্ঞান কেন্দ্ৰই দিছে গতিকে যিটো পৰিকল্পনা আপোনালোকে কৰিছে পূজাৰ দিনকেইটাত কেনেকৈ পূজা চাবলৈ যাব সকলোখিনি হয়তো আপোনালোকৰ কিছু সেইমতে নহ'বও পাৰে গতিকে এইখিনি আগজাননী বতৰ বিজ্ঞান কেন্দ্ৰই দিছে কিন্তু দেওবাৰ আৰু সোমবাৰ এই দুটা দিনত বৰষুণ হোৱাৰ সম্ভাৱনা নাই যদিও আকাশ ডাৱৰীয়া হৈ থাকিব গতিকে আপোনালোকে বজাৰ যদি কৰিব লগা আছে সেইখিনি আপোনালোকে এইকেইটা দিনত কৰিব পাৰে পূজাৰ প্ৰস্তুতি কৰিব পাৰে গতিকে এয়া আছিলে আজিৰ আপডেট বতৰ বিজ্ঞান কেন্দ্ৰই দিয়া কাইলৈ কি নতুন আপডেট থাকিব আমি পুনৰ সেই আপডেট লৈ আহিম এই মুহূৰ্তত বিদায় লৈছোঁ।